Hey guys, কি খবৰ আপোনালোকৰ আশা কৰো সকলোৰে ভাল বহুত দিন ধৰি ভিডিঅ' দিয়া নাছিল আৰু আজি নৱৰাত্ৰিৰ উপলক্ষে আজি ৰাতিপুৱা আমাৰ মন্দিৰ হৈ আছে ইপিনে ইপিনে পূজা হৈ গ'ল তাৰ পিছত মন্দিৰৰ পৰা আহি ৰেডি হৈ গ'লো ডিউটি লৈ বুলি আৰু ইপিনে গাখীৰ গৰম কৰিব লাগিব তাৰ পিছত আগৰ পুৰণা দিনৰ বিহু গানবিলাক খুনি থকা হৈছে কাৰণ বিহু আহি পাইছে নহয় ডিউটিৰ পৰা আহি পেলাই ভাবিলোঁ আজি দুপৰীয়া ভাতটো নাখাওঁ ভাতটো এইকাৰণে নাখাওঁ বুলি ভাবিলোঁ ৰাতিপুৱাতে খাই লৈছিলোঁ গাখীৰ আৰু পুৰি তো সেইকাৰণে ভাবিলোঁ এতিয়া তিয়াই থৈ দিয়া বুট আৰু এইপিনে আছিলে জলফাই আচাৰ ঘৰৰ পৰা লৈ অনা মিঠাতেলেৰে দি অলপমান মিক্সাৰ বনালোঁ তো এনেকৈ খাই বৈ উঠিলোঁ কেতিয়াবা মানে ভাত খাবলৈ মন নগ'লে এনেকৈ খায়ো ভাল লাগে তো সেইকাৰণে আজি অলপ সময় উলিয়াই পেলাই বনালোঁ তো টেষ্টটো বহুত ভালেই আছিলে তাৰপিছত আবেলি ওলালোঁ চাহ খাবলৈ বোলো আৰু কেবটো চাওকচোন বাহিৰে বনোৱা বহুতেই ধুনীয়া আৰু সন্ধিয়ালৈ আছিলে ইফতাৰ পাৰ্টিৰ কাৰণে এনেকৈ ৰেডি কৰিছিলে এইপিনে গৌতম দা তো আজি মিনি ব্লগটো এনেকৈ আছিলে।